এইবাৰৰ ফলাফলটোৱে কি বুজাইছে, যে ধুবুৰী সমষ্টিত 10 লাখ ভোটত ৰকিবুল হুছেইন জিকিছে। ই আমাৰ জাতীয় জীৱনৰ সন্মুখত সংকটটো দেখুৱাইছে যে নামনি অসম আৰু মধ্য অসমত জনগাঁথনিৰ পৰিৱৰ্তন কিমান ভয়াৱহ। আমি ইলেকশ্যনত ঠিক আছে, কোনোবা জিকিব কোনোবা হাৰিব, কিন্তু নামনি মধ্য অসম আৰু উত্তৰ অসমত আমি জীয়াই থাকিম নে নাই? প্ৰত্যেকবাৰ ইলেকশ্যনৰ পিছত বহুতে হিচাপ কৰে বিজেপি জিকিলে, এজিপি জিকিলে, কংগ্ৰেছ জিকিলে। মোৰ হিচাপটো তাতে নাথাকে। আজি আপোনালোকে চিন্তা কৰক যে এটা সমষ্টিত যদি সকলো ভোট, আজি আমাৰ হিন্দু সমাজে এফালে ভোট দিলে, মানুহে কয় হিন্দুৱে সাম্প্ৰদায়িকতা কৰিলে, কিন্তু আজি আপোনালোকে চিন্তা কৰক যে 10 লাখ ভোটত লিড লোৱা আৰু তাত কব গলে এজনো হিন্দুৱে ভোট দিয়া। গতিকে জাতীয় জীৱনৰ সন্মুখত সংকট কিমান। নগাঁও বিধানসভাত আমাৰ গোটেইকেইটা হিন্দু সমষ্টিত বিজেপি দলে লিড লৈছে, কিন্তু লাহৰিঘাট, ধিং, ৰূপহী আৰু চামগুৰি 4টা সমষ্টি 2.5 লাখ ভোটত কংগ্ৰেছ দলক জিকাই দিছে। তাৰমানে অলপ অলপ যদি প্ৰত্যাহ্বান নাথাকে, আমাৰ অসমৰ পৰিৱেশটো কিমান ভয়াৱহ হ'ব পাৰে। আজি গুৱাহাটী লোকসভাত কংগ্ৰেছে 4 লাখ ভোট পাইছে, মানুহে ভাবিছে গুৱাহাটীয়ে ভোট দিছে, কিন্তু ভোটটো ক'ত পাইছে? গৰৈমাৰী, টোপামাৰী, এই গোটেই যিটো আমাৰ উত্তৰ কামৰূপৰ যিটো মুছলমান সোণতলী, মুছলমান অধ্যুষিত অঞ্চল, তাৰ পৰাই কংগ্ৰেছ দলে 2,20,000 ভোট পাইছে। বাকী গোটেই সমষ্টিত কিমান পাইছে? 10-12,000 ভোট। আজি দলগাঁও সমষ্টিত এটা সমষ্টিত কংগ্ৰেছ দলে লিড লৈছে 1.5-2 লাখ, 1,80,000 ভোট। বকা বেদবাৰী এটা সমষ্টিত কংগ্ৰেছ দলে লিড লৈছে 1,30,000-50,000 ভোট। তাৰমানে সাম্প্ৰদায়িকতাটো ক'ত আছে? আজি সাম্প্ৰদায়িকতাবাদ কোনে কৰে? আমাৰ হিন্দু পুলিং বুথত যাওক, ভোটটো চবকে ভগাই দিছে, ক'ৰবাত বিজেপিকো দিছে, ক'ৰবাত কংগ্ৰেছকো দিছে, ক'ৰবাত এজিপিকো দিছে। কিন্তু আনফালে আপোনালোকে চাওক যে একেধৰণে আজমলেও 10 লাখ ভোটত জিকিব পৰা নাছিল, ৰকিবুল হুছেইন 10 লাখ ভোটত নিৰ্বাচনত জিকাটো মধ্য অসম, নামনি অসম, উত্তৰ অসমৰ ৰাজনীতিৰ বাবে, বিশেষকৈ তেওঁলোকৰ কাৰণে ভাল খবৰ। মইতো মিটিঙতে কৈছোঁ যে ইমান লিডত মানুহ নিজিকে, তেওঁৰ ব্যক্তিগতভাৱে ৰকিবুল হুছেইনৰ বাবে ভাল খবৰ, কিন্তু সমাজে ভগাই দিছে, ক'ৰবাত বিজেপিকো দিছে, ক'ৰবাত কংগ্ৰেছকো দিছে, ক'ৰবাত এজিপিকো দিছে। কিন্তু আনফালে আপোনালোকে চাওক যে একেধৰণে আজমলেও 10 লাখ ভোটত জিকিব পৰা নাছিল, ৰকিবুল হুছেইন 10 লাখ ভোটত নিৰ্বাচনত জিকাটো মধ্য অসম, নামনি অসম, উত্তৰ অসমৰ ৰাজনীতিৰ বাবে, বিশেষকৈ তেওঁলোকৰ কাৰণে ভাল খবৰ। মইতো মিটিঙতে কৈছোঁ যে ইমান লিডত মানুহ নিজিকে, তেওঁৰ ব্যক্তিগতভাৱে ৰকিবুল হুছেইনৰ বাবে ভাল খবৰ, কিন্তু সমাজৰ বাবে ই এটা অশনি সংকেত দিছে। গতিকে মই ভাবোঁ, চব যোৰহাটত আমি আগতেও ভাল নকৰোঁ, 80,000 ভোটত যোৱাবাৰ আমি যেনে তেনে জিকিছোঁ। বিধানসভা নিৰ্বাচনতো আমি খুব সম্ভৱ 10টা ছিটৰ আমাৰ 6টাতে আমি হাৰিছিলোঁ। গতিকে সেইটো ছিট আগৰ পৰাই আমাৰ টান, আগৰ বাকী ছিটবিলাক যেনেকে সহজ নহয়। কিন্তু যোৰহাটত হৰাৰ পিছতো 94খন আসনত বিজেপি দল জিকিব পাৰিছে, 94, আৰু 94 আসনত অসমত কোনো পাৰ্টি কেতিয়াও জিকিব পৰা নাই। আৰু মই লিষ্টখন দিছোঁ, জিকিছেও কেনেকুৱা, 30,000-40,000 প্ৰত্যেকটো বিধানসভাতে আমি জিকিছোঁ। এই দুধনৈ সমষ্টিতে 2021ত আমি হাৰিছিলোঁ, এইবাৰ আমি 40,000 ভোটত জিকিছোঁ। গতিকে ক'ৰবাত কাহি খুচি কাহি গম, এইটোতো ইলেকশ্যনত থাকেই, কিন্তু ঠিক আছে, যোৰহাটত কোনোবা জিকিছে, আমাৰ মানুহে জিকিছে, সেইটো লৈ কোনো প্ৰব্লেম নাই। কেইবাৰ আমি জিকিছোঁ, অহাবাৰ আমি
জিকিম, ইলেকশনত হারা জিকা হয়ে থাকে, কিন্তু তাত সাম্প্রদায়িকতাবাদ নাই। কিন্তু বাকি নগাঁও আর ধুবুরীর ভয়াবহ নির্বাচনের ফলাফলে আমার জাতীয় জীবনের ভবিষ্যৎ, আমি কিমান দুর্বল, কিমান একটা দুর্বল কাঠামোর উপর আমি থিয় হয়ে আছো, সি আকো এবার প্রমাণ করেছে। আজি যদি বিজেপি বা অলপমান মই কম যে রাষ্ট্রবাদী জাতীয়তাবাদী মানুষের প্রত্যাহ্বান না থাকে, অসমখনতো ধুই লৈ যাব, অসমখন ধুই লৈ উড়াই লৈ যাব, কোনো থাকিব নোৱাৰে। গতিকে মই ভাবো যে এই নির্বাচনেও মোক অসমৰ ভবিষ্যতৰ অহনি সংকটটোৱে আকৌ এবাৰ মোক মনত পেলাই দিছে। কৰবাত এটা গুৱাহাটীতে হিন্দু সিট এটা আপোনালোকে চাওক, বিজেপিও পাইছে, কংগ্ৰেছো পাইছে, অসমীয়া মানুহ যে সাম্প্ৰদায়িকতাবাদী নহয় সেইটো যোৰহাটে প্ৰমাণ কৰিছে। ঠিক আছে, আমি বিজেপিক নিদিওঁ, আমি কংগ্ৰেছকো দিওঁ, তাৰমানে হিন্দু সাম্প্রদায়িকতাবাদী নহয় সেটো প্রমাণ হল। আজি যোরহাটের ফলাফলটোৱে কি প্রমাণ করলে যে হিন্দুয়ে সাম্প্রদায়িকতাবাদ নকরে। কিন্তু আজি হিন্দু সমষ্টি এটাত কংগ্রেস জিকিলে, কিন্তু মুসলমান সমষ্টি এটাত বিজেপি জিকিছে যা।